বোকাখাতত পুনৰ পথ দুৰ্ঘটনা, বাইক আৰু বেটাৰী ৰিক্সাৰ মাজত মুখামুখি সংঘৰ্ষ, গুৰুতৰভাৱে আহত হয় চাৰিজন লোক। আহতসকল ইন্দ্ৰদলে, নাৰায়ণ চহৰীয়া, মুকেশ ভূঞা আৰু বিপুল কৰ্মকাৰ। বোকাখাতৰ BDM ৰোডত এই ঘটনা সংঘটিত হৈছে। অত্যাধিক সুৰা সেৱন কৰি বিপুল কৰ্মকাৰ আৰু মুকেশ ভূঞাই AS05W9503 নম্বৰৰ পালচাৰ বাইকত তীব্ৰ গতিত আহি AS05E R4007 নম্বৰৰ বেটাৰী বাহনত খুন্দা মাৰে। বেটাৰীখনৰ চালক ইন্দ্ৰদলে আৰু আৰোহী নাৰায়ণ চহৰীয়া আহত হয়। আহতসকলক 108 সেৱাৰ দ্বাৰা ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰি বোকাখাতৰ শ্বহীদ কমলাবাৰী অসামৰিক চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি GMCHলৈ প্ৰেৰণ কৰে। কোনফালৰ পৰা বাইকখন আহিছিলে? এইটো আপোনাৰ কি জেগা বুলি কয়, এই থানখন যে আছে যে, কি চিকুণতা থান, চিকুণতা থান অফিচৰ পৰা উৰি আহিছে। আৰু মই আৰু মোৰ লগৰজন আৰু মোৰ লগৰজনৰ ৱাইফ আমি এইফালে চবেই ঘূৰিব গৈছোঁ। ঘূৰিব যাওঁতে মোৰ লগতে কৈছে এইকেইটা মৰিব বুলি, সেইটো সময়তে উৰি গৈছে এইফালৰ পৰা আৰু স্পট এইখিনিতে পূৰা থামকৈ চাউণ্ড কৰিছে, মোৰ লগতে কৈছে এইকেইটা মৰিলে বুলি। কিহত মাৰিছে? এখন মাৰিছে, বেটেৰীখনৰ দুখ নাই, এই বেটেৰীখন ঘূৰাওঁতে বাইকখনে আহি পেলাই বেটেৰীখনক মাৰিছে। আহত মানে সিহঁতৰ বেটেৰীখনৰ এজনৰ ঠেং ভাঙিছে বুলি গম পাইছোঁ আৰু এজনৰ গোটেই মুখটো কাটি গৈছে আৰু বাইকখনৰ এজন ডেথ হ'ব বুলি আমি গম পাইছোঁ আৰু এজন মানে মাথা চাই গোটেই ফাটি গৈছে। টোটেল কেইজন? টোটেল সিহঁতি বেটেৰী ৰিক্সাত আছিলে দুজন, বেটেৰীখন ঘূৰাওঁতে বাইকখনে মাৰিছে, বাইকখনত আছে দুজন, বাইকখনৰ পিছত আৰু এখন বাইক পিছে পিছে আহি আছে, সেইখনো কিন্তু বহুত অভাৰ স্পীডত আছে। স্পীড চলোৱাৰ কাৰণে হৈছে? স্পীড চলোৱাৰ কাৰণে হৈছে। তাৰমানে টোটেল মানে হেলমেট পিন্ধা নাছিলে? হেলমেট চেলমেট একো নাই, আৰু পূৰা ড্ৰিংক কৰি আছে। আমাৰ চবেই চিনি পোৱা গৈছে নেকি? চিনি পোৱা এতিয়ালৈকে যোৱা নাই, চুলি বন্ধা আছে এজনৰ, যিখন চলাই আহিছিলে সেইজন চুলি দীঘল ল'ৰা হয়, চুলিখিনি বন্ধা আছে। আৰু ওচৰৰ মানুহে কৈছিলে ইয়াৰ লোকেল হয় বুলি, তাৰ মাকে ফোন কৰিছিলে, ফোনটো মই এটেণ্ড কৰিলোঁ, এটেণ্ড কৰি কৈছোঁ আপোনাৰ ডাইৰেক্ট থানাত আহক নহ'লে চিভিলত যাওক বুলি। বোকাঘাটৰ পৰা সন্দীপ পানিকাৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 70 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।